এটা এটা বিদ্যুৎগত কলক বিচাৰিছো যে আপোনালোকে ফটো কিয় নাবানে মই প্ৰশ্ন কৰিছো আপোনালোকক আজি এই লৰা পৰীক্ষা চলি আছে জলা কলা দোকান চাৰি পাঁচ দিন হ'ব পৰা নাই ভাবিছে নেকি আপোনালোকে লৰা বেমাৰ হৈ গৈছে গৰমত কিন্তু হয় ইস্মা মিটাৰ বিষয় মুঠতে ইস্মা মিটাৰ বন্ধ কৰিব লাগে আগৰ মিটাৰ লগাব লাগে যদি তেওঁলোকে যদি ইস্মা মিটাৰ হোৱা নানে আমি পুনৰ দিনা কিন্তু ইয়াত খুলি থৈ যামি আৰু নহ'লে আমি তলা লগাই দিম মুঠতে বিত্ত বিভাগক আৰু এটা কথা কৈছো যে আপোনালোকে কিয় বিষ্ণুনগৰ হওক বা দুলীয়া ভাই কিয় ইমান কষ্ট দিছে পইচা লৈছে আপোনালোকে আপোনালোকে বিনা কামত কাম কৰিছে নেকি আপোনাৰ চৰকাৰক পইচা লৈছে জনসাধাৰণক কাম কৰিবলৈ प्रचंड गरम गोटे दुलियाजान समष्टिर कारणे जिहेतु आज आहिछो आमि जे अनुभव करिछो जे सकलोये ए प्रचंड गरम थाकिब परा नाय आर कथा होल कि आमार जेतु विद्युत माने जुगान से जुगानटो अति अनियमीय আমি আঠ আমাৰ মানে চৌবিছ ঘণ্টা আমি বিচাৰিছোঁ কিন্তু চৌবিছ ঘণ্টাৰ ভিতৰত আমি আঠ ঘণ্টাও কি নাপাওঁ আমি কাৰেণ্ট নাপাওঁ যাৰ কাৰণে আজি মানুহে গোটেই জ্বলা কলা খাবলগীয়া হৈছে আৰু আজি আমি ইয়াৰ আপোনালোকৰ যোগেদি মুখ্যমন্ত্ৰী ডাঙৰীক জনাবলৈ বিচাৰিছোঁ যে কথা হ'ল কি আমি স্মাৰ্ট মিটাৰটো কিন্তু আজি আমি স্মাৰ্ট মিটাৰ বুলি ক'বলৈ যোৱা নাই স্মাৰ্ট মিটাৰটো হ'ল মানুহক সাধাৰণ মানুহক তেজ উহা এটা যন্ত্ৰ গতিকে এই যন্ত্ৰটো এই স্মাৰ্ট মিটাৰটো অনতি পলমে অপসাৰণ কৰিব লাগে আৰু আগৰ যিটো মিটাৰ সেই মিটাৰটোৱেই আগত আমাৰ তাত বহাব লাগে কথা হ'ল কি যে আজি স্মাৰ্ট মিটাৰে মানুহক কি হৈছে এনেকুৱাকৈ বিদ্যুৎ বাঢ়িছে বিদ্যুতৰ মাচুল বাঢ়িছে যে আগত আগৰ তিনিগুণ বাঢ়িছে এতিয়া মই উদাহৰণস্বৰূপে আপোনালোকক এটা কথা কওঁ যে আমাৰ জেনেৰেলি মই নিজৰ ঘৰতেই দেখিছোঁ বা ওচৰ চুবুৰীয়া ঘৰতেই দেখিছোঁ যে কি হৈছে যদি কাৰেণ্ট নাথাকেও নাথাকিলেও কিমান পায়গৈ ইউনিট 15.12 পায়গৈ মই নিজেই প্ৰমাণ কৰি চাইছোঁ কাৰেণ্ট নাথাকিলেও পায়গৈ গতিকে এইটো কেনেকুৱা মিটাৰ গতিকে এজন কোনোবা এজন পুঁজিপতি মানুহক ধনী কৰিবৰ কাৰণে আজি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই অসমত সাধাৰণ মানুহবিলাকৰ ঘৰত স্মাৰ্ট মিটাৰ বহাই দিছে সাধাৰণতে স্মাৰ্ট মিটাৰটো কাৰ্যালয়বিলাকত দিব লাগিছিলে যিবিলাক ব্যৱসায় প্ৰতিষ্ঠান সেইবিলাকত দিব লাগিছিলে কিন্তু ইয়াত কি কৰিছে আমাৰ সাধাৰণ মানুহবিলাকৰ ঘৰত স্মাৰ্ট মিটাৰ দি তাৰ পৰা কি কৰিছে ধন সংগ্ৰহ কৰি আছে গতিকে এপিনে কয় তেওঁ কয় কি যে দৰিদ্ৰৰ সীমাৰেখাৰ তলৰ মানুহক তেওঁলোকে হিতাধিকাৰী সৃষ্টি কৰি আছে একে হিতাধিকাৰীখিনিৰ পৰা তেওঁলোকে কি কৰি আছে এই স্মাৰ্ট মিটাৰৰ যোগেদি তেওঁলোকে ধন সংগ্ৰহ কৰি আছে গতিকে সম্পূৰ্ণ শোষণ নীতি চলিছে গতিকে এই শোষণ নীতিটো অনতি পলমে বন্ধ কৰিব লাগে আমি আজি ইয়াত 15 দিন সময় দি দিছোঁ যে 15 দিনৰ ভিতৰত যদি আমাৰ স্মাৰ্ট মিটাৰ প্ৰত্যেকৰ ঘৰৰ পৰা অপসাৰণ নকৰে তেতিয়াহ'লে আমি স্মাৰ্ট মিটাৰ খুলি আনি আমি আমাৰ এই কাৰ্যালয়ত দুলীয়াজানৰ যিটো এ পি ডি চি এল কাৰ্যালয় আছে সেই কাৰ্যালয়ত আমি ইয়াত স্থাপন কৰিম সকলো দিম আৰু লাগিলে আমি অন্ধকাৰ থাকিম কোনো কথা নাই কিন্তু আমি স্মাৰ্ট মিটাৰ অপসাৰণ কৰিবৰ কাৰণে আমি বাৰে বাৰে দাবী জনাই আছোঁ আৰু আজিও দাবী জনাই আছোঁ গতিকে আমাৰ শেষ 15 দিনৰ পাছৰ কাম হ'ব স্মাৰ্ট মিটাৰ খুলি আনি ইয়াত জমা দিয়া অভিনয় কৰাৰ হেঁপাহ আপুনি পুহি ৰাখিছে নেকি আপোনাৰ অভিনয় কৰাৰ অভিজ্ঞতা নাই কোনো কথা নাই আপোনাৰ বাবে আহিছে সোণালী সুযোগ 29 ছেপ্টেম্বৰত দিনৰ 9 বজাৰ পৰা নিশা 8 বজালৈ বলিউড তথা হলিউডৰ চিনেমাৰ বাবে অডিশ্যন হবলৈ গৈ আছে গুৱাহাটীৰ কাহিলীপাৰা স্থিত জ্যোতি চিত্ৰবনত 5 বছৰ বয়সৰ পৰা 17 বছৰ ব্যক্তিয়ে কৰিব পাৰিব অংশগ্ৰহণ পঞ্জীয়ন হব বিনামূলীয়া নিৰ্দিষ্ট ৱেবছাইটত কৰিব পাৰিব আবেদন